নলবাৰীৰ পৰা আহিছোঁ মোৰ মানে আপোনাৰ ডিঙিৰ বিষ আছিলে আৰু আপোনাৰ বেক পেইন আৰু লগতে কঁকালৰ পৰা ভৰিলে মানে এটা পেইন অনুভৱ কৰি আছিলোঁ মোৰ আপোনাৰ কেতিয়াবা মূৰৰ পৰা হয় আৰু মানে সদায় থাকে এই পোৰচনটোৰ পৰা হাতলে থাকে আৰু বেক এই সাইডটোত বেছি ইয়াতে পেইন থাকে আৰু এনেকুৱা পেইনটো আহি যায় আৰু কেতিয়াবা মূৰত আহে আৰু ইয়াতে সেশন লোৱাৰ পাছত এতিয়া কি ৰিজাল্ট আছে এতিয়া মই বহুত ৰিলিফ পাইছোঁ মই লোকেলি আমাৰ আগত বহুতখিনি ট্ৰিটমেন্ট কৰিলোঁ কিন্তু মই ভাল পোৱা নাছিলোঁ আৰু মই মানে ইউটিউবত আমাৰ এই এড্ৰেছটো পাই মই আহিছোঁ এতিয়া মই খুব ৰিলিফ পাইছোঁ আৰু মই ভালকৈ টোপনি মাৰিব পাৰিছোঁ যথেষ্টখিনি সুখী